मोनसे बिग ब्रेकिं निउस दङ नैबे खौरांजों लोगोसे बिग ब्रेकिं निउस माने मिथिसार होनाय साफ्रोमबो बर'फोरनि थाखाय गोदानै बे मा आरो देग्लाय खुंजाफेरै बायदि दुर्गा फुजा जादों जोंहा क'क्राझार जिल्लायाव बोरै मानि थाखाय असमिया रावजोंबाबो गोदै मोजाङैनो फोरमायदों जोंहा मानगोनां CM बिटिआरनि बा BTCनि प्रमद सार आरो लोगोसे इउजि ब्रह्म सार मा फोरमायदों बिथांमोननि खुगानिफ्राय खोनासंनानै ला बर' रायजो राजाफोरनि थाखाय गोबां मैल'बान जानांगौ बे खौराङा नोंथांमोननो आरो बिनि उनाव आं स्पेसियेल आपडेटखौ होगासिनो কক্ৰাঝাৰত আমাৰ শাৰদীয় শ্ৰী শ্ৰী দুৰ্গা মহোৎসৱৰ সময়ত আমাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী আজি নৱমীৰ দিনা আমাৰ কোকৰাঝাৰলৈ আহিছে। আমি সকলো আনন্দিত হৈছোঁ। বড়োলেণ্ডবাসী কোকৰাঝাৰবাসী সকলো আনন্দিত হৈছোঁ। আমাৰ এইবাৰ যিটো পূজা সেইটো উদযাপনটো দুগুণ উৎসাহেৰে চবে বাট চাই আছিলে, কাৰণ মুখ্যমন্ত্ৰী স্বয়ং কোকৰাঝাৰত উপস্থিত হৈ মাৰ আশীৰ্বাদ লোৱাৰ লগতে কোকৰাঝাৰৰ বড়োলেণ্ডৰ ৰাইজৰ লগত পূজা উদযাপন কৰিব। মুখ্যমন্ত্ৰীৰ শুভকামনা আমি জ্ঞাপন কৰিছোঁ। তেখেতে দীৰ্ঘায়ু হওক আৰু বহুত বেছি সফল হওক সেইটোকে আমি কামনা কৰিছোঁ। কাৰণ আজি অসমৰ জনগণক আগুৱাই লৈ যাবৰ কাৰণে, অসমখন আগুৱাই লৈ যাবৰ কাৰণে মুখ্যমন্ত্ৰীৰ নিচিনা বলিষ্ঠ নেতা পাই আমি সকলোৱে আনন্দিত হৈছোঁ। আৰু বছৰৰ পৰা বছৰ ধৰি সকলো বাট চাই আছিলে, আশা কৰি আছিলে যে আমাক তেনেকুৱা এজন ডাইনেমিক নেতা লাগে, যিয়ে নেকি অসমখন ভাৰতৰ ভিতৰত এখন উন্নত ৰাজ্য হিচাপে গঢ় দিব পাৰে। আৰু আজি অসমত সকলোৱে এই কথাটো অনুভৱ কৰিছে। আমি কোকৰাঝাৰতে আজি শান্তি আহিছে, ভাল পৰিৱেশ আহিছে, প্ৰত্যেকটো আমাৰ ৰীতি নীতি সাংস্কৃতিক উদযাপনবিলাক ইমান সুন্দৰ হৈছে। তো সেইকাৰণে কোকৰাঝাৰত অহাৰ কাৰণে বিশেষকৈ মই বড়োলেণ্ডবাসীৰ হৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। অবিচ্ছেদ্য অংগ আজি ভাৰতীয় সমাজে এইটো বহুত হাজাৰ হাজাৰ বছৰৰ পৰা এটা পৰম্পৰা হিচাপে পালন কৰি আহিছে। দুৰ্গা উৎসৱ এটা ধৰ্মীয় অনুষ্ঠান বুলি নহয়, এটা সংস্কৃতি হৈ গ'ল। আৰু সকলো জনগোষ্ঠীয়ে আজি এই উৎসৱত আগভাগ লৈ পেলাই নিজৰ কল্যাণৰ কাৰণে আৰু আনৰ কল্যাণৰ কাৰণে পূজা অৰ্চনা কৰিবলৈ আহে। এই দুৰ্গা উৎসৱ উপলক্ষে সকলোৰে মংগল কামনা কৰিছে। সকলোৰে জীৱনত যাতে মংগলময় এটা পৰিৱেশ আহে আৰু সমাজত সদায় স্থায়ী শান্তি বিৰাজ কৰে, সেইটোকে মই কামনা কৰিছোঁ। আজি মুখ্যমন্ত্ৰী উপস্থিত হোৱাৰ কথা আছিল আৰু বতৰৰ কাৰণে তেওঁ ৰূপসী বিমানবন্দৰত এটা বিশেষ বিমানেৰে অহাৰ কথা আছিল, কিন্তু এইটো বতৰৰ কাৰণে ক্লিয়াৰেঞ্চ নিদিয়াৰ কাৰণে তেওঁ আহিব পৰা নাই। আৰু ছেকেণ্ড এটেম্প তেওঁ লৈছিলে হেলিকপ্টাৰেৰে আহিব পাৰে নেকি, কিন্তু বতৰ ইমানেই বেয়া হ'ল যে হেলিকপ্টাৰৰ ক্লিয়াৰেঞ্চ নহ'ল। তো মোক আজি এতিয়ালৈকে জনোৱা মতে অহাকালি ইয়াত আহি পদাৰ্পণ কৰিবৰ কাৰণে অকল কোকৰাঝাৰ বুলি নহয়, তেওঁৰ প্ৰগ্ৰামটো কোকৰাঝাৰত আৰু বাসুগাঁও আৰু বঙাইগাঁও আৰু বিজনীলৈকে এটা চিডিউল প্ৰগ্ৰাম আছিল। বিজনীত এটা প্ৰাণ প্ৰতিষ্ঠা প্ৰগ্ৰাম আছে। সেইকাৰণে কালি আকৌ প্ৰগ্ৰাম লৈছে বুলি মই এতিয়া খবৰ পাইছোঁ। কালিৰ কাৰণে বতৰ যদি ঠিকে থাকে ৰতন টাটা আজি ভাৰতৰ উদ্যোগ জগতত আজি ভাৰতবৰ্ষক পৃথিৱীত পৰিচয় দিয়া ব্যক্তি হয়। কাৰণ ভাৰতৰ উদ্যোগ ক্ষেত্ৰত ৰতন টাটা অবিহনে আৰু পৰিচয় পোৱাই নাছিল আগত। আৰু তেওঁ আহিছিল, তাৰ উত্থান পতন বহুতখিনি আছে, জিয়াদি টাটাৰ পৰা আৰম্ভ কৰি ৰতন টাটালৈকে বহুত সময়ত এই উদ্যোগৰ যিটো ভাৰতত উদ্যোগৰ যিটো এটা বিপ্লৱ আনিছে, সীমিত হ'ব লগা হৈছে, বহুত সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে। কিন্তু ৰতন টাটা তেওঁ দায়িত্ব লোৱাৰ পিছত ভাৰতত টাটা গ্ৰুপ অফ ইণ্ডাষ্ট্ৰীৰ এটা নতুন মাত্ৰা আমি দেখিবলৈ পাইছোঁ। আৰু আজি কেঞ্চাৰ ইনষ্টিটিউটত যেনেধৰণে কেঞ্চাৰ নিৰাময়ৰ কাৰণে বা কেঞ্চাৰ চিকিৎসাৰ কাৰণে অসমত তেওঁ অনুদান আগবঢ়াইছে, অসম চৰকাৰৰ লগত লগ লাগি পেলাই। এইটো খুব এটা প্ৰশংসনীয় পদক্ষেপ। আৰু মানৱতাৰ সেৱা বা হিউমেন ছাৰ্ভিচ তেখেতে যেনেকৈ লৈছে, অন্য এটা এনেকৈ কৰ্পৰেট হাউচ বা ইণ্ডাষ্ট্ৰিয়েল গ্ৰুপে এনেকুৱা ধৰণৰ উদ্যোগ লোৱা নাই। আৰু আজি ছেমিকণ্ডাক্টৰ যিটো স্থাপন কৰিবৰ কাৰণে অসমত সিদ্ধান্ত লোৱা হ'ল টাটা চন্স গ্ৰুপৰ তৰফৰ পৰা, যিটো ডাঙৰ এটা ইণ্ডাষ্ট্ৰী।
হেজাৰ হেজাৰ যুৱতী ইয়াত নিযুক্তি পাব আৰু লগে লগে অসমৰ এই ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ দ্বাৰা দি উদ্যোগৰ বজাৰ আৰু ভাৰতীয় অৰ্থনীতিৰ ক্ষেত্ৰত অসমৰ এটা ডাঙৰ অৰিহণা আমি জগাবলৈ সক্ষম হ'ম। তো তেনে ক্ষেত্ৰত অসম উন্নতিৰ ফালে আগুৱাই যাব। সেইকাৰণে তেখেতৰ যিটো সেৱা স্বীকৃতি দি পেলাই অসম বিভাগ যিটো উপাধি অসম চৰকাৰৰ পৰা দিয়া হৈছে, যোৱা বছৰ মুম্বাইত গৈ পেলাই এইটো হেণ্ডঅভাৰ কৰা হৈছিলে আৰু তেখেতে অসমতো আহিছে আৰু আহি পেলাই অসমত উদ্যোগ ক্ষেত্ৰত বহুতখিনি পৰিৱৰ্তন আনিবৰ কাৰণে এটা বিপ্লৱ আনিবৰ কাৰণে তেওঁ ঘোষণা কৰি দিছে। তো তেখেতৰ মৃত্যু ভাৰতবৰ্ষৰ কাৰণে আজি খুব মানে কৰণীয় কথা আৰু ৰতন টাটাৰ মৃত্যুত আজি বিশ্ববাসীয়ে আজি যেনেকৈ দুখ প্ৰকাশ কৰিছে, অকল ভাৰতত নহয় প্ৰায় 107ৰ অধিক মানে দেশত তেখেতৰ ইনভেষ্টমেণ্ট আছে বুলি আজি আমি জানিবলৈ পাইছোঁ। নিশ্চয় আমি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ দৰে মানুহ পোৱাটো পাৰোঁ। नोंथांमोननि गोबाङा नेनानै दंमोन जानांगौ स्पेसियेल आपडेटखौ। नैबेखौथ' खोनाबाय सारमोना मा बुंदों। बेजों लोगोसे स्पेसियेल आपडेटआ बेनो जोंहा नोंथांमोना नुयो सम सम आरो मिथियोबो थुब्लाव ब्रह्म बिथांनि गोदान एलबाम नैबे हनै मिउजिक भिडिअ ब्रादार लैथोमा नोंथांमोना मिथिखायो बिथां सिंगारखौ बिथांनि रोजाबनाय मेथाइ लिरिक्स सोरनि नोंथांमोना नुगोन थांनानै नायहैबानो जाबाय नैबे भिडिअ सार्च खालामनानै आं भिडिअ डिसक्रिपसनावबो भिडिअनि लिंकखौ होनानै होगोन। नोंथांमोना लैथोमाखौबो मिथिखायो लैथोमा बसुमतारी बिथां ब्रादारा बिबारा बारोबोला गावदाङैनो बारखायो सना होननाय मेथाइ रोजाबनाया बे मेथाइनि सिंगार आरो गोबां मोजां मोजां मेथाइ बर'फोरनो होबोबाय बिथाङाबो। बेखौहाय गोदानै मोनसे एलबाम ओंखारदों थुब्लाव ब्रह्म बिथांनि एलबाम बेखौबो नायनो हागोन नोंथांमोना लिंकखौ फल' खालामहैबानो जाबाय। So my baby, so now to the